আপুনি যদি মোবাইলত ভিডিও এডিটিং কৰে তেতিয়াহলে নিশ্চয় আপুনি কাইনমাষ্টাৰ সফটওয়্যাৰটো ব্যৱহাৰ কৰে আৰু এই কাইনমাষ্টাৰ সফটওয়্যাৰটোত সকলোখিনি সুবিধা পাবলৈ হলে এই সফটওয়্যাৰটো কিনিব লাগে কাইনমাষ্টাৰত ফ্ৰী ভিডিও এডিটিং কৰাৰ পিছত আপুনি যেতিয়া ভিডিওটো এক্সপোৰ্ট কৰে তেতিয়া আপোনাৰ ভিডিওটোৰ তলত watermarkটো দেখা পায় আৰু সেই watermarkটো ৰিমুভ কৰিবৰ কাৰণে আপুনি যেতিয়া ক্লিক কৰে তেতিয়া তাত আপুনি দেখা পায় যে এই সফটওয়্যাৰটো কিনিবলৈকে দিছে আপোনাক হয়তো আপুনি কিনিব নোৱাৰে বা আপুনি কিনিব ইচ্ছা কৰা নাই তেতিয়াহলে আপুনি এই ভিডিওটো হেকলৈকে চাওক কিয়নো মই কাইনমাষ্টাৰৰ যিটো নেকি প্ৰো ভাৰ্সন এই প্ৰো ভাৰ্সনটো ফ্ৰীতে আপোনালোকৰ কাৰণে লৈ আহিছো আৰু আপুনি একদম watermark নোহোৱাকে আপুনি ভিডিও এডিটিং কৰিব পাৰিব আৰু লেয়াৰৰ অপচনত আপুনি মাল্টি লেয়াৰ অপচনটো পাব যত নেকি আপুনি একেলগে 4-5টা 6টা লৈকে ভিডিও এড কৰিব পাৰিব মিউজিক এড কৰিব পাৰিব ফটো এড কৰিব পাৰিব আপুনি এই ভিডিওটো হেকলৈকে চালে গম পাই যাব এই সফটওয়্যাৰটো ক'ৰ পৰা ডাউনলোড কৰিব লাগিব কেনেকৈ ডাউনলোড কৰিব লাগিব সম্পূৰ্ণ ফ্ৰী গতিকে আপুনি প্ৰথমতে এই ভিডিওটো এটা ধুনিয়াকৈ লাইক কৰক আৰু ভিডিওটো আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শেয়াৰ কৰক যাতে সকলোৱে কাইনমাষ্টাৰ এই ফ্ৰী সফটওয়্যাৰটো ব্যৱহাৰ কৰিব পাৰে য'ত নেকি watermark নাথাকে মাল্টি লেয়াৰ অপচনটো আপুনি পাই যাব গতিকে বন্ধু বান্ধৱীসকল দেৰি নকৰি বলক ভিডিওটোলৈকে আগবাঢ়ো না কি ক প্ৰথমতে আপোনাৰ মোবাইলত ইনষ্টল হৈ থকা কাইনমাষ্টাৰ সফটওয়্যাৰটো ইয়াক আনইনষ্টল কৰি লওক আনইনষ্টল কৰাৰ পিছত মোৰ এই ভিডিওটোৰ তলত ডেসক্ৰিপচনত যেটো লিংক আছে সেই লিংকটোৰ পৰা আপুনি কাইনমাষ্টাৰ সফটওয়্যাৰটো আকৌ ডাউনলোড কৰি লওক ডাউনলোড কৰা হোৱাৰ পিছত আপুনি এই সফটওয়্যাৰটো ধুনিয়াকৈ ইনষ্টল কৰক আপোনাৰ মোবাইলত আৰু ইনষ্টল কৰাৰ পিছত আপুনি এনেকৈ দেখা পাব কাইনমাষ্টাৰ আৰু এই সফটওয়্যাৰটো আপুনি ওপেন কৰি দিয়ক ওপেন হোৱাৰ পিছত আপুনি এনেকুৱাকৈ এখন নতুন পেজ দেখা পাব আৰু ইয়াতে আপোনাৰ পাৰমিশনটো এলাউ কৰিব দিছে গতিকে আপুনি ইয়াতে এলাউ কৰি দিয়ক আৰু ইয়াতে আপোনাৰ যিকিটা পাৰমিশন বিচাৰে গোটেইকিটা পাৰমিশন আপুনি এলাউ কৰি দিব তেতিয়াহে আপোনাৰ সফটওয়্যাৰটো ধুনিয়াকৈ আপুনি মোবাইলত ব্যৱহাৰ কৰিব পাৰিব আপোনাৰ মোবাইলটোৰ হাৰ্ডৱেৰ চেক কৰিবৰ কাৰণে আপোনাৰ এই সফটওয়্যাৰটোৱে পাৰমিশন বিচাৰিছে গতিকে আপুনি ইয়াক ৰান নাও অপচনটোত ক্লিক কৰি দিয়ক আৰু এই সফটওয়্যাৰটোৱে আপোনাৰ মোবাইলটো স্ক্যান কৰিব আপোনাৰ মোবাইলটোৱে কিমান মানে সুবিধা গ্ৰহণ কৰিব পাৰিব মানে ভিডিও কোৱালিটি কিমানলৈকে আপুনি এডিটিং কৰিব পাৰিব এই সকলোবিলাক তথ্য মোবাইলটো স্ক্যান কৰি আপোনাক জনাই দিব গতিকে স্ক্যানটো সম্পূৰ্ণ হোৱালৈকে আপুনি অপেক্ষা কৰক এতিয়া আপোনাৰ মোবাইলত যেতিয়া স্ক্যানটো কমপ্লিট হৈ গ'ল আপোনাৰ ইয়াতে শো ৰিজাল্টত আপুনি চাব পাৰিব আপোনাৰ মোবাইলটো কিমান পাৰফৰম্যান্স দিব পাৰিব এতিয়া ইয়াতে আপোনাৰ মোবাইলটোৰ ইনফৰমেশন খিনি আহিছে আৰু লগতে আপোনাৰ এই সফটওয়্যাৰটো আপোনাৰ মোবাইলটোত কেনেকৈ কাম কৰিব আৰু কিমান কোৱালিটিত আপুনি ইয়াত ভিডিও এডিটিং কৰিব পাৰিব এই সকলোখিনি ডিটেইলছ আপোনাক ইয়াতে দেখুৱাইছে আৰু আপুনি ইয়াক বেক কৰি দিয়ক দিয়াৰ পিছত এনেকৈ আপোনাৰ সফটওয়্যাৰটো ওপেন হ'ব এতিয়া আপুনি ভিডিও এডিটিং কৰিবৰ কাৰণে প্ৰথমতে এই প্লাস চিনটোত ওপেন কৰক আৰু 16:9 অপচনটোত ক্লিক কৰক আৰু মই এটা ভিডিও আপোনাক এডিটিং কৰি দেখাই দিম যে আপোনাৰ এই watermarkটো যায় নে না যায় প্ৰথমতে আপুনি মিডিয়াত যাওক মিডিয়াত যোৱাৰ পিছত আপুনি এনেকৈ এই ভিডিওটো মই সিলেক্ট কৰিলো আৰু এই ভিডিওটোৰ তলত দেখা পাইছে আপুনি ইয়াতে কোনো ধৰণৰ watermark আহা নাই এতিয়া আপুনি লেয়াৰ অপচনটোত ক্লিক কৰক আৰু ইয়াতে আপুনি মিডিয়া অপচনটো আহিছে আৰু মিডিয়াৰ পৰা আপুনি আৰু যিমান প্ৰয়োজন হয় ভিডিও লেয়াৰ আপুনি যোগ কৰিব পাৰিব আৰু যেতিয়া আপোনাৰ এই ভিডিওটো কমপ্লিট এডিটিং হ'ব হোৱাৰ পিছত আপুনি শেয়াৰ অপচনত যাওক তাৰ পিছত আপুনি এটো এক্সপোৰ্ট কৰিব পাৰিব মই 1080p এটো কোৱালিটিত এক্সপোৰ্ট কৰিছো এতিয়া আপোনাৰ ভিডিওটো এক্সপোৰ্ট হৈ গ'ল আৰু ইয়াতে আপুনি প্লে ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত যেটো প্লে আছে সেই প্লেয়াৰটো সিলেক্ট কৰক মই মেক্স প্লেয়াৰ সিলেক্ট কৰিলো আৰু ইয়াতে আপোনাৰ এয়া চাওক কোনো ধৰণৰ ইয়াতে watermark নাই আপুনি দেখা পাইছে আপোনাৰ সন্মুখত লাইভ প্ৰুফ দেখুৱাইছো কোনো ধৰণৰ watermark নাই আৰু ভিডিও কোৱালিটি আপুনি নিজে দেখা পাইছে কিমান ধুনিয়া কোৱালিটি হয় এতিয়া আপুনি গম পালে যে কাইনমাষ্টাৰ প্ৰো সফটওয়্যাৰটো কেনেকৈ ডাউনলোড কৰি আপোনাৰ মোবাইলত ইনষ্টল কৰি আপুনি watermark নোহোৱাকৈ ভিডিও এক্সপোৰ্ট কৰিব পাৰিব লগতে মাল্টি লেয়াৰ অপচনটো পাব য'ত নেকি আপুনি একেলগে বহুত কেইটা ভিডিও একেলগে এডিটিং কৰিব পাৰিব গতিকে বন্ধু বান্ধৱীসকল যদি ভিডিওটো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰক আৰু কমেন্টত জনাব আপুনি এই সফটওয়্যাৰটো ব্যৱহাৰ কৰিব পাৰিছে নে নাই লগতে আপুনি এই চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অতি সোনকালে সাবস্ক্ৰাইবটো কৰি লওক আপুনি মোবাইল ইনফৰমেশনৰ লগতে মোবাইলত ব্যৱহাৰ কৰা সফটওয়্যাৰসমূহৰ ট্ৰিক্স বিলাক পাই থাকিব গতিকে আগলৈ নতুন ভিডিও হৈতে লগ পোৱাৰ আশা আজিলৈ ইমানতে ধন্যবাদ